মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ এই ইউটিউব চেনেল ষ্টাডি কৰ্ণাৰ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 7ৰ ছানবিম ইংলিছ ৰিডাৰ ছেকেণ্ডৰ প্ৰথমটি লেচন হবি পাঠটো অসমীয়াত আলোচনা কৰিম। তেন্তে আহা আমি মূল বিষয়টোলৈ আগবাঢ়োঁ। পাঠটোৰ নাম হৈছে হবিজ। হোৱাট ডু ইউ ডু ইন ইয়ৰ ফ্ৰী টাইম? তোমাৰ আজৰি সময়ত তুমি কি কৰা? If you have a lot of free time, having nothing to do, life will be boring. If you have a lot of free time, যদি তোমাৰ বহুত ফ্ৰী টাইম থাকে, having nothing to do, একো কৰিবলগীয়া নাথাকে, life will be boring, তেন্তে জীৱনটো বৰিং হৈ পৰে, আমনিদায়ক হৈ পৰে। A happy person is usually as busy as a bee. Such persons have a hobby. এজন যিজন সুখী লোক হয়, সেই সুখী লোকজন মৌমাখিৰ দৰে ব্যস্ত হৈ থাকে। Such persons have a hobby. আৰু তেনেধৰণৰ মানুহবিলাকৰ একোটা হবি থাকে। Look at the pictures below. তলৰ ছবিবোৰলৈ চোৱা। Working with your friend, write down in the boxes the names of the hobbies shown in the picture. এই তলৰ ছবিবোৰত যিবিলাক পিকচাৰ দেখাইছে, একোটা হবি হয়, আৰু এই হবিবিলাকৰ তোমালোকৰ বন্ধু লগ হৈ লৈ পিনি হবিবিলাকৰ নামটোহে খালী বক্সত লিখিবলৈ কৈছে। Now read more about hobbies and why it is good to have a hobby. আৰু এতিয়া হবিৰ বিষয়ে আৰু কিছু পঢ়া and why it is good to have a hobby. আৰু চোৱা কিয় হবি থকাটো খুব দৰকাৰ, ভাল হবি থকাটো তাৰ বিষয়ে দিয়া হৈছে। We all love to occupy ourselves with different activities in our free time. আমাৰ আজৰি সময়ত আমি সকলোৱে নিজৰ নিজৰ বিভিন্ন ধৰণৰ এক্টিভিটিজবিলাকৰ কাৰ্যবিলাকত কৰি থাকি খটুৱাই থাকি ভাল পাওঁ। We love to play different types of games. আমি বিভিন্ন ধৰণৰ খেলবোৰ খেলি ভাল পাওঁ। We love to sing and dance. আমি গান গাই আৰু নাচি ভাল পাওঁ। Draw and paint. ছবি আঁকি আৰু ৰং কৰি। Read books. কিতাপ পঢ়ি and travel. আৰু ভ্ৰমণ কৰি আমি ভাল পাওঁ। চবৰে বেলেগ বেলেগ। These activities give us pleasure. আৰু এই এক্টিভিটিজবিলাক, এই কাৰ্যবিলাকত আমাক আনন্দ দিয়ে। As people say, মানুহে কয়, all work and no play can make our life dull. যদি অকল যদি কামেই থাকে কেৱল, তাত যদি একো খেলিবলগীয়া নাথাকে, কোনো হবি বুলিব নাথাকে, তেন্তে লাইফটো ডাল হৈ পৰে। There should be a combination of work and play that makes our life happy. আচলতে কাম আৰু খেলৰ মাজৰ কম্বিনেশ্যনটো থাকিব লাগে। খেল আৰু কাম দুয়োটাই থাকিব লাগে মানুহৰ জীৱনত। That makes our life happy. যি আমাক হেপী কৰি তোলে, আমাৰ জীৱনটো সুখী কৰি ৰাখে। এক্টিভিটিজ হুইচ গিভ আছ ফান এণ্ড জয় আৰ হবিজ। যিবিলাকে কাৰ্যই আমাক ফান দিয়ে আৰু জয় দিয়ে, আনন্দ দিয়ে, সেইবিলাকেই হৈছে, সেই এক্টিভিটিজবিলাকেই হৈছে হবিজ। তো হবিজ কি? হোৱাট ইজ হবি? এ হবি ইজ এন এক্টিভিটি ডেট গিভ আছ ফান এণ্ড জয়। এইটো লিখিব লাগিব। আনচাৰ কুৱেশ্যন আছে, কুৱেশ্যনখিনিও আমি আনচাৰ দি দিম, চিন্তা কৰিবলগীয়া কথা নাই। তো আমি এতিয়া নেক্সট চেপ্টাৰটো দ্বিতীয়টো পেজ চাওঁ আমি কি আছে। There are many kinds of hobbies. Some are indoor activities and some are outdoor activities. There are many kinds of hobbies. বিভিন্ন প্ৰকাৰৰ হবিজ আছে। Some are indoor activities. কিছুমান ইনডোৰ হয়, যিবিলাক আমি ভিতৰত কৰোঁ। And some are outdoor activities, যিবিলাক আমি বাহিৰত কৰোঁ এক্টিভিটিবিলাক। Collecting stamps and coins, listening to music and reading books are indoor activities. আৰু ইনডোৰ এক্টিভিটিজ হৈছে এইবিলাক কালেক্টিং ষ্টাম্পছ এণ্ড কইন, লিচনিং টু মিউজিক, গান শুনি আৰু কিতাপ পঢ়ি, এইবিলাক হৈছে কিতাপ পঢ়াটো, এইবিলাক হৈছে ইনডোৰ এক্টিভিটিজ। গাৰ্ডেনিং, ট্ৰেভেলিং, ছুইমিং, ট্ৰেকিং, ফটোগ্ৰাফী আৰু আউটডোৰ এক্টিভিটিজ, আৰু এইবিলাক হৈছে আউটডোৰ এক্টিভিটিজ। প্লেয়িং এণ্ড পেইণ্টিং আৰ বথ ইনডোৰ এণ্ড আউটডোৰ এক্টিভিটিজ। খেলাটো আৰু পেইণ্টিং কৰাটো, এইটো দুয়োটাতে পৰে, ইনডোৰ আৰু আউটডোৰ দুয়োটাতে পৰে। Here are few hobbies of some of our classmates. আৰু ইয়াত কিছুমান আমাৰ ক্লাছমেটৰ হবিজ কিছুমান দিয়া হৈছে। প্ৰথমটো এইটো নিতা ছোৱালীজনীৰ হবিছৰ বিষয়ে কৈছে। আই লাভ টু ছিং. মই গান গাই ভাল পাওঁ। ছিংগিং ইজ মাই হবি. আৰু গান গোৱাটো মোৰ হৈছে হবি। আই লাভ ছিংগিং বৰগীত. আৰু মই বৰগীত গাই ভাল পাওঁ। আই অলছ' লাভ লিচনিং টু ক্লাছিকেল মিউজিক. আৰু ইয়াৰ উপৰি মই ক্লাছিকেল মিউজিক শুনি বৰ ভাল পাওঁ। এভৰি মৰ্ণিং আই প্ৰেক্টিছ ছিংগিং. প্ৰত্যেক দিনাই ৰাতিপুৱা মই গান গোৱাৰ প্ৰেক্টিছ কৰোঁ। আই লাইক টু টেক আউট মাই হাৰমনিয়াম এণ্ড প্লে টিউনছ অন ইট. আৰু মই মোৰ হাৰমনিয়াম লৈ তাত বিভিন্ন ধৰণৰ টিউন বজাই লৈ ভাল পাওঁ। ইট গিভছ মি গ্ৰেট জয়. আৰু ইয়ে মোক বহুত আনন্দ দিয়ে। এবাৰ নেক্সট ইৰফানৰ কথা দিছে। আই লাইক টু পেইণ্ট. মই পেইণ্ট কৰি ভাল পাওঁ। পেইণ্টিং ইজ মাই হবি. পেইণ্টিং মোৰ হৈছে হবি।
I use watercolors in my paintings আৰু মই যিবিলাকে মোৰ পেইণ্টিং হয় সেইবিলাকত ৱাটাৰ কালাৰবিলাকত ইউজ কৰোঁ I always carry my art materials with me while visiting different places আৰু মই বিভিন্ন ঠাইলৈ যেতিয়া যাওঁ ক'ৰবাত ফুৰিবলৈ যাওঁ তেতিয়া মই মোৰ সেই আৰ্ট যিবিলাক মেটেৰিয়েল আছে বস্তু আছে আৰ্ট কৰা সেই মেটেৰিয়েলবিলাকত বস্তুবোৰ লৈ যাওঁ I like to sit and paint landscapes আৰু মই লেণ্ডস্কেপবোৰ মই বহি থাকিলে মানে লেণ্ডস্কেপবোৰ আঁকি খুব ভাল পাওঁ পেইণ্ট কৰি ভাল পাওঁ when I am lonely and bored I take out my paint box and brush and keep myself busy আৰু যেতিয়া মই lonely হওঁ and bored অলপ আমনি যেন লাগে lonely অকলশৰে থাকোঁ I take out my paint box মই পেইণ্ট বক্সটো উলিয়াই লওঁ and brush and keep myself busy আৰু পেইণ্ট বক্সবিলাকলৈ এই ছবিবোৰ ৰং কৰি থাকোঁ তেনেকৈ মই নিজকে ব্যস্ত কৰি ৰাখোঁ I keep my paintings carefully আৰু মোৰ যিবিলাক পেইণ্টিং সেই পেইণ্টিংছবোৰ খুব কেয়াৰফুলি মই ৰাখোঁ সাৱধানে ৰাখোঁ I have participated in different art competitions and won prizes আৰু মই বিভিন্ন ধৰণৰ আৰ্ট কম্পিটিশ্যনবিলাকত অংশগ্ৰহণ কৰোঁ পাৰ্টিচিপেট কৰোঁ এণ্ড ওন প্ৰাইজেছ আৰু মই বহুতো হেৰি প্ৰাইজো জিকিছোঁ নেক্সটটো আছে ৰুণা মাই ফেভৰেট হবি ইজ গাৰ্ডেনিং মোৰ আটাইতকৈ ভাল পোৱা হবিটো হৈছে গাৰ্ডেনিং মানে হৈছে যিবিলাক বাগিচাবোৰত পানী দিয়া মাটি চপাই দিয়া তেনেকুৱা ধৰণৰ কামবিলাকত এট হোম উই হেভ এ কিটচেন গাৰ্ডেন ইন আৱাৰ বেকয়াৰ্ড এণ্ড এ ফ্লাৱাৰ গাৰ্ডেন ইন ফ্ৰণ্ট অফ দ্য হাউচ আৰু আমাৰ ঘৰত বেকয়াৰ্ডত এখন কিটচেন গাৰ্ডেন আছে কিটচেন গাৰ্ডেন মানে হৈছে য'ত শাক পাচলিবোৰ কৰা হয় তেনেকুৱা ধৰণৰ গাৰ্ডেনবিলাকত বেকয়াৰ্ডত আছে বুলি কৈছে এনে ফ্লাৱাৰ গাৰ্ডেন ইন ফ্ৰণ্ট অফ দ্য হাউচ ঘৰৰ সন্মুখত এখন ফ্লাৱাৰ গাৰ্ডেন আছে ফুলৰ বাগিচা আছে উই গ্ৰ' অল কাইণ্ডছ অফ ভেজিটেবলছ ইন আৱাৰ গাৰ্ডেন আৰু আমাৰ গাৰ্ডেনত সেই যিখন কিটচেন গাৰ্ডেনৰ কথা আছে সেই কিটচেন গাৰ্ডেনখনত আমি বিভিন্ন ধৰণৰ ভেজিটেবলছবিলাকত গ্ৰ' কৰোঁ খেতি কৰোঁ আৰু আই অলছ' কালেক্ট এ ভেৰাইটি অফ ফ্লাৱাৰ্ছ ফৰ আৱাৰ গাৰ্ডেন আৰু মই আমাৰ ফ্লাৱাৰ গাৰ্ডেনখনৰ বাবে বিভিন্ন ধৰণৰ ফ্লাৱাৰবিলাকত কালেক্ট কৰি আনো I like planting new plants and watering them আৰু মই নতুন গছৰ পুলি ৰুই ভাল পাওঁ and watering them আৰু সেইবিলাকত পানী দিও ভাল পাওঁ every morning I water the plants and clean the beds প্ৰত্যেক দিনাই ৰাতিপুৱাই মই সেই গছৰ পুলিবিলাকত পানী দিওঁ and clean the beds আৰু বেডছবিলাকত চফা কৰোঁ I also look after the garden in our school আৰু মই আমাৰ যি বিদ্যালয়ত গাৰ্ডেন আছে সেই গাৰ্ডেনবিলাকতো মই লুক আফটাৰ কৰোঁ চোৱা চিতা কৰোঁ ইট গিভছ মি এ চেন্স অফ জয় চিং দ্য প্লাণ্টছ গ্ৰ' আৰু সেই যিবিলাকত প্লাণ্টছবিলাকত গ্ৰ' হয় বৃদ্ধি হয় ডাঙৰ হয় সেইবিলাকত চাই লৈ পিনি সেইবিলাকতে মোক এটা আনন্দ দিয়ে আই ফিল ফিট এণ্ড এক্টিভ ৱৰ্কিং ইন দ্য গাৰ্ডেন আৰু মই নিজকে ফিট আৰু এক্টিভ বুলি ভাবোঁ এই গাৰ্ডেনত কাম কৰাটো আই এম অলছ' লাৰ্ণিং এ লট এবাউট ডিফাৰেণ্ট টাইপছ অফ প্লাণ্টছ আৰু মই বিভিন্ন ধৰণৰ গছপুলিৰ বিষয়েও শিকি আহিছোঁ এইবিলাকৰ জৰিয়তে এবাৰ নেক্সট শ্যামৰ কথা দিছে আই স্পেণ্ড মাই ফ্ৰী টাইম ৰিডিং মই মোৰ ফ্ৰী টাইমটো কেনেকৈ স্পেণ্ড কৰোঁ বুলি কৈছে কটাওঁ বুলি কৈছে কিতাপ পঢ়ি লৈ পিনি ৰিডিং ইজ মাই হবি ৰিডিং হৈছে মোৰ এটা হবি আই ৰিড অল কাইণ্ডছ অফ বুকছ মই সকলো প্ৰকাৰৰ কিতাপ পঢ়িয়ে ভাল পাওঁ আই এনজয় ৰিডিং ষ্টৰী বুকছ এণ্ড বায়'গ্ৰাফিজ অফ গ্ৰেট পাৰ্চনছ মই কিছুমান ষ্টৰী বুক কাহিনী থকা কিতাপবোৰ পঢ়ি ভাল পাওঁ আৰু বায়'গ্ৰাফি আত্মজীৱনীবিলাক অফ গ্ৰেট পাৰ্চন ডাঙৰ মানুহবোৰৰ যিবিলাক বায়'গ্ৰাফিজ হয় সেইবিলাক পঢ়ি ভাল পাওঁ আই অলছ' লাভ টু ৰিড এডভেঞ্চাৰ এণ্ড মিষ্ট্ৰী ষ্টৰিজ আৰু মই যিবিলাক এডভেঞ্চাৰ দুঃসাহসিকতা আৰু মিষ্ট্ৰী ৰহস্যময় কাহিনীবিলাকতো পঢ়ি ভাল পাওঁ আই কেন ৰিড দেম অভাৰ এণ্ড অভাৰ এগেইন এণ্ড আই এনজয় ডুইং ছ' মই এইবিলাক বহুত পঢ়ি ভাল পাওঁ এগেইন বাৰে প্ৰতি একেখনকে সঘনে পঢ়ি থাকিও ভাল পাওঁ এণ্ড আই এনজয় ডুইং ছ' আৰু এনেকুৱাবিলাক কৰি মই খুব এনজয় কৰোঁ উপভোগ কৰোঁ আফটাৰ ৰিডিং আই অলছ' ৰাইট এ ৰিভিউ অফ দ্য ষ্টৰী আৰু পঢ়াৰ পাছত মই সেই ষ্টৰীটোক লৈ পিনি এটা ৰিভিউ লিখোঁ মতামতো লিখোঁ তাৰ নেক্সট এবাৰ বিৰলাঙৰ কথা দিছে মাই হবি ইজ কালেক্টিং ষ্টাম্পছ মোৰ হবি হৈছে ষ্টাম্প কালেক্ট কৰাটো দ্য কালেক্টিং এণ্ড ষ্টাডি অফ ষ্টাম্প ইজ কল্ড ফিলাটেলি আৰু যিটো এই ষ্টাম্পবিলাক কালেক্ট কৰা হয় সেই কালেক্ট কৰা ষ্টাডি কৰা অধ্যয়ন কৰা আৰু কালেক্ট কৰা পদ্ধতিটো কয় ফিলাটেলি বুলি আই ষ্টাৰ্টেড কালেক্টিং ষ্টাম্পছ ৱেন আই ৱাজ ইন ক্লাছ 1 আৰু মই এই ষ্টাম্পবিলাক কালেক্ট কৰিছোঁ ক্লাছ 1ৰ পৰা ষ্টাম্প মানে এই ডাক টিকটবিলাকত কয় দেই
যেতিয়া মই ক্লাছ 1ত আছিলোঁ তেতিয়াৰ পৰা মই এই ডাক টিকটবোৰ কালেক্ট কৰিছোঁ। মাই আংকল হু ষ্টেজ ইন দ্য ইউনাইটেড ষ্টেটছ ইউজ টু ৰাইট লেটাৰ্ছ টু আছ। মোৰ খুৰাই যিজন ইউনাইটেড ষ্টেটত আছে তেওঁ আমালৈ চিঠি লিখিছিলে। আই ইউজ টু টেক আউট দ্য ষ্টাম্পছ ফ্ৰম দ্য এনভেলপছ এণ্ড ষ্টিক ডেম ইন এন এলবাম। আৰু মই সেই যিবিলাকত চিঠি দিয়ে সেই চিঠিবিলাকত যিবিলাক ষ্টাম্প লাগি আহে সেইবিলাকত মই এই এনভেলপটোৰ পৰা খামটোৰ পৰা এৰুৱাই লৈ পিনি মোৰ এটা এলবামত সেইবিলাকত লগাওঁ। মাই গ্ৰেণ্ড পেৰেণ্টছ এণ্ড টিচাৰ্ছ এনকাৰেজ মি টু পাৰ্চিউ দিছ হবি। আৰু মোৰ গ্ৰেণ্ড পেৰেণ্টছ ককা আইতা মা দেউতা আৰু শিক্ষকসকলেও এই হবিটোত মোক এনকাৰেজ কৰে, উৎসাহ দিয়ে এই হবিটোৰ কাৰণে। আই হেভ এ লাৰ্জ কালেকশ্যন অফ ষ্টাম্পছ। আৰু মোৰ এতিয়া বহুতো তেনেকুৱা ডাক টিকট আছে কালেক্ট কৰি থোৱা। আই হেভ লাৰ্ণড এ গ্ৰেট ডিল বিকজ অফ দিছ হবি। আৰু ইয়াৰ বাবে মই বহুত কথা শিকিব পাৰিছোঁ এই হবিটোৰ বাবে। আই নট অনলি কালেক্ট ষ্টাম্পছ বাট অলছ' ষ্টাডি দ্য ষ্টাম্প। মই কেৱল অকল কালেকে সংগ্ৰহে নকৰোঁ, তাৰ বিষয়ে অধ্যয়নো কৰোঁ। ডিউৰিং মাই ফ্ৰী টাইম, মোৰ ফ্ৰী টাইমত আই ৰিড এবাউট ষ্টাম্পছ ইছ্যুড বাই পোষ্টেল ডিপাৰ্টমেণ্ট অফ ডিফাৰেণ্ট কাণ্ট্ৰিজ। আই ৰিড এবাউট ষ্টাম্পছ ইছ্যুড বাই পোষ্টেল ডিপাৰ্টমেণ্ট অফ ডিফাৰেণ্ট কাণ্ট্ৰিজ। বিভিন্ন ধৰণৰ যিবিলাক দেশ আছে সেই কাণ্ট্ৰিবিলাকত পোষ্টেল ডিপাৰ্টমেণ্ট যি তাত লিখা থাকে সেইবিলাকতো মই পঢ়োঁ। নাও এ ডেইজ উইথ দ্য এডভান্সমেণ্ট অফ টেকন'লজি কমিউনিকেশ্যন ছিষ্টেম হেভ চেঞ্জ। আৰু আজিকালিৰ দিনত যি টেকন'লজি এডভান্স হৈছে, কমিউনিকেশ্যন ছিষ্টেমো এডভান্স হৈছে, সেইবিলাকৰ বাবে অলপ চেঞ্জ হৈছে। পিপুল মষ্টলি কমিউনিকেট থ্ৰু ইমেইল, SMS, MMS এটচেট্ৰা। মানুহবোৰে চিঠি বাদ দিছে আৰু সেইটো কথা ক'ব লৈছে যে মষ্টলি কমিউনিকেট, প্ৰায় সংযোগ স্থাপন কৰে কিহৰ দৰে, ইমেইলৰ যোগেদি, SMS-ৰ যোগেদি বা MMS-ৰ যোগেদিহে সংযোগ স্থাপন কৰিছে। হুইচ আৰ ফাষ্টাৰ, যিবিলাকত খুব ফাষ্টাৰ হয়, বেগী হয়। বাট দ্য অল্ড পোষ্টেল ছিষ্টেম ইজ ষ্টিল পপুলাৰ। কিন্তু যি অল্ড পোষ্টেল ছিষ্টেম আছিলে ডাক ব্যৱস্থা সেইটো এতিয়াও পপুলাৰ আছে, জনপ্ৰিয়তাটো আছে। হবিজ আৰ ডাচ এক্টিভিটিজ ডেট আৰ এণ্টাৰটেইনিং এণ্ড ৰিলেক্সিং। সেইকাৰণে হবিজ হৈছে তেনেকুৱা ধৰণৰ এক্টিভিটিজ যিবিলাকে আমাক এণ্টাৰটেইন কৰে, ৰিলেক্সিং কৰে। দে আৰ পাৰ্চিউড ডিউৰিং লেজাৰ টাইম ফৰ প্লেজাৰ অৰ ৰিলেক্সেশ্যন। আৰু এইবিলাকত এই ফ্ৰী টাইমত, ডিউৰিং লেজাৰ টাইম, ফ্ৰী টাইমত কৰা হয় যিবিলাকে আমাক আনন্দ দিয়ে, ৰিলেক্স দিয়ে। দে কেন বি এডুকেটিভ টু। এইবিলাকত আমাৰ কাৰণে এডুকেটিভ হয়, শিক্ষাপ্ৰদকো হয়। হবিজ হেল্প আছ টু ইউজ আৱাৰ ফ্ৰী টাইম ফ্ৰুটফুলি। আৰু এই হবিবিলাকতে আমাক খুব ফ্ৰুটফুলি এনজয় কৰিবলৈ দিয়ে আৰু ফ্ৰী টাইমত। উই কেন কিপ আৱাৰ চেল্ফ বিজি এণ্ড এক্টিভ ইফ উই টেক আপ এ হবি। আৰু আমাৰ যদি এটা হবি থাকে তেন্তে আমি নিজকে আজৰি সময়তো ব্যস্ত কৰি ৰাখিব পাৰোঁ। তো এইটোৱে আছিলে মোৰ গোটেই চেপ্টাৰ।